Hey guys, welcome back to my channel, The Mo Wayfarer. Guys, today's video is all about a viral recipe যেটো খুব ভাইরাল হৈছিল Facebook, YouTube সবতে। তো এটো রেসিপি মই নবনাও আজি, মোৰ বট্টাৰ লৰাই বনাব, থমাস তাৰ নাম। হি এয়া জুগাৰ কৰি দিবলৈ কৈছে মোৰ নিজৰ ভাইটি আৰু ফাৰাগৈ এখিনি ৰেডি কৰিছে আৰু মেইন আজি কুক হৈছে থমাস। তো আপোনালোকে তাক সাকে মোৰ ভাইটিৰ এমলেছ ওয়ান্ডাৰ চেনেলটো প্ৰায় দেখিছে কুক কৰা হি বহুত বঢ়িয়া খানা বনায় তো হিয়ে ক'লে কি আজি মটন চম্পাৰণ বনাই খাম বা আপোনালোকক তো এয়া ৰেডি কৰি লও তাৰ পিছতে হি কেনেকৈ বনাই দেখাম আপোনালোকক এটা এটাকে মটন চম্পাৰণত স্পেশালি পিয়াজ অলপ বেছিকৈ লাগে তো আমি আনিছো 1 কেজি মটন তাত দিছো আমি মোৰ দেন হাফ কেজি পিয়াজ এতিয়া মেৰিনেশনৰ প্ৰসেস এয়া দিলো ৰেড চিলি পাউডাৰ লগতে দিয়া হৈছে মিঠা তেল 1 কাপ এতিয়া ইয়াত নেক্সট যাব আদা নহৰু জলকীয়াৰ পেষ্ট যেটো আমি অলৰেডি গ্ৰাইন্ড কৰি প্লাই থৈ দিছিলো এয়া সক ক্লোজ ভিউ কি ধুনিয়া লাগিছে দেখাত ন কালাৰফুল একদম পুৰা এতিয়া ইয়াত যাব মিট মছলা আধা পেকেট এটো সৰু পেকেট হয় তাৰ আধা পেকেট দি দিছো 5 টকীয়া পেকেটৰ তাৰ পিছত নেক্সট ইয়াত দিয়া যাব এতিয়া জিৰা পাউডাৰ আৰু গৰম মছলা অলপ তাৰ পিছত এতিয়া ইয়াত যাব গোটা মছলা খিনি গোটা মছলা দিয়াছক দালচিনি আছে সৰু ইলাচি আছে 5-6টা মান লৈছো তাৰ পিছত লং আছে গোটা জালুক আছে তাৰ পিছত ইয়া ষ্টাৰ এনিছ এবোৰ হৈছে মেইন ইনগ্ৰেডিয়েন্ট মটন চম্পাৰণত ইউজ হয় এতিয়া গোটা মছলাখিনি আমি মটনৰ মেৰিনেশনত দি দিম এতিয়া ইয়াত যাব কাটি থোৱা পিয়াজখিনি এই কাটি থোৱা পিয়াজখিনি ইয়াত দি দিম এয়া পিয়াজখিনি দিয়াৰ পিছত ধুনিয়াকৈ হাতেৰে সানি লোৱা গৈছে তাকি মছলা যিখিনি অলৰেডি দিয়া গল আৰু পিয়াজখিনি লগত ধুনিয়াকৈ মিক্স কৰিলে কি হ'ব ফ্লেভাৰটো মটনখিনিত সোমাই যাব তো আৰু দুটামান ইনগ্ৰেডিয়েন্ট দিবলৈ আছে ভিডিওটো আপোনালোকে চাই থাকক এতিয়া ইয়াত আকৌ অলপ মিঠাতেল দিয়া গৈছে কাৰণ মিঠাতেল সানিবলৈ লওতে 1 কাপ দিয়া হৈছিল তো আকৌ অকমান দি দিছে আকৌ মিঠাতেলখিনি দি লৈ ভালদৰে সানিছে এতিয়া ইয়াত দিয়া গৈছে সোৱাদ অনুযায়ী নিমখ হালদি পাউডাৰ 1 টেবুলস্পুন ইয়া হালদি পাউডাৰ দিয়াৰ পিছত ধুনিয়াকৈ আকৌ নিমখ হালধি লগত সানি লোৱা হৈছে চাই থাকক আৰু এটা ইনগ্ৰেডিয়েন্ট আছে হেতু দিয়া যাব নেক্সট সো গাইস তো মটন চম্পাৰণৰ লাষ্ট ইনগ্ৰেডিয়েন্টটো হৈছে ইয়া দৈ ইয়া দৈ 2 চামুচ দিয়া গৈছে আৰু মটন চম্পাৰণৰ নেক্সট মেইন ইনগ্ৰেডিয়েন্টটো লাষ্ট বাট নট দ্য লিষ্ট হেতু হৈছে গোটা নহৰু সো গোটা নহৰু আমি 3টা দি দিছো ইয়া সকলোখিনি দি লৈ এতিয়া ধুনিয়াকৈ সানি লোৱা যাব সকলোখিনি মছলা ভালদৰে সানি লোৱা হৈ গল এতিয়া 2 আৱাৰ্ছৰ কাৰণে মেৰিনেট কৰি থৈ দিম মেৰিনেশনৰ ৰখা 2 আৱাৰ্ছ হৈ গল আৰু মটন চম্পাৰণ বনোৱা মেইন ইউটেনসিলটো হৈছে এটো হান্ডি এই হান্ডিটো ধুনিয়াকৈ আমি লেপি লৈছিলো বাহিৰৰ সাইডটো মাটিয়ে দি আৰু এতিয়া অকমান তেল দি প্লাই ভিতৰটো গ্ৰীজ কৰি লৈছো ভালদৰে হান্ডিটোৰ ওপৰচোৱা মই হাতেৰে এনেকৈ অলপ মিঠাতেল সানি প্লাই গ্ৰীজ কৰি দিছো তো এতিয়া এয়া মেৰিনেশন কৰি ৰখা মাংসখিনি হান্ডিটোৰ ভিতৰত ভৰাই দিম এইদৰে ধুনিয়াকৈ ভৰাই পেলাই হান্ডিটো সিল কৰি দিম আৰু সিল কৰি পেলাই মই অলপ আটা সানি পেলাই অলৰেডি থৈ দিছো মাংসখিনি ভৰাই লৈ পেলাই ভালদৰে এতিয়া মই আপোনালোকক দেখাইছো কি দৰে সিল কৰো ভিডিওটো আগলৈ চাই থাকক হান্ডিটোৰ মাংসখিনি ভৰাই লোৱাৰ পিছত এতিয়া মই এই সানি থোৱা আটাৰ ডোটো এদি সিল কৰি দিম এইদৰে আটাৰ ডোটো হান্ডিটোৰ চাৰিওকান এনেকৈ লগাই ল'ব তাৰ পিছত ওপৰত এনেকুৱা বাটি এটা দি ল'ব দি লৈ পেলাই সিল কৰি দিয়ক বাটিটো লগতে আৰু সিল কৰোতে চেক কৰিব যাতে কোনো পিনে আটাৰ সিল মাৰোতে যাতে ফুটা নাথাকে নহলে ভিতৰৰ গেছটো আউট হৈ যাব আৰু মাংসখিনি নিসিজিব সো হেতু কথা আপোনালোকে মন কৰিব সিল কৰোতে তো গাইস এয়া সিল কৰি হৈ গল এতিয়া এইখিনি জ্বলি থকা অঙঠাৰ ওপৰত বহাই দিম
অঙঠাৰ তাপতে মাংসখিনি ধুনীয়াকৈ সিজি যাব আৰু মাংসখিনি সিজিবলৈ কমেও 1.5 ঘণ্টাৰ পৰা 2 ঘণ্টা সময় লাগিব 1 ঘণ্টা সময় ষ্টেণ্ডডালৰ ওপৰত দিয়াৰ পিছত মই তাৰ পৰা নমাই পেলাই ডাইৰেক্ট হান্দিটো এতিয়া অঙঠাৰ ওপৰত থৈ দিলোঁ সো গাইজ 2 ঘণ্টা হৈ গ'ল এতিয়া মই এয়া হান্দিটো জুইৰ পৰা অতৰাই আনিলোঁ এতিয়া মই খুলি পেলাই আপোনালোকক ধুনীয়াকৈ দেখাইছোঁ এয়া চাওক গাইজ ৱাও গাইজ আপোনালোকক মই ক্লোজ ভিউ দেখাই আছোঁ মটন চম্পাৰণৰ এয়া চাওক এতিয়া উতলি আছে জুইৰ পৰা নমোৱাৰ পিছতো চাওকচোন ওপৰত এই তেল বিৰিঙি আহিছে ৱাও তো এয়া গাইজ হান্দিৰ পৰা উলিয়াই পেলাই অলপ ভাইটিক টেষ্ট কৰি চাবলৈ দিছোঁ সি আপোনালোকক ৰিভিউটো দি আছে তো গাইজ চাওক তাক ৰিভিউ দিবলৈ ক'লোঁ কি ফটো আমি কৰি আছে ই এনেকুৱাই সদায় এনেকুৱাই কৰে কিবা এটা বস্তু বনোৱাৰ পিছত খাবলৈ দিবলৈ এই ফটো আমিতো ইয়াৰ নুগুচেই Amazing. Wow, man. This is really amazing. Literally, I'm telling you, right? So juicy and so tender. Literally, bro. This is a real, like the authentic, ethnic Champaran chicken. ৰিভিউ দিওঁতে ফটো আমি কৰোঁতে কৰোঁতে চম্পাৰণ মটনটো সি চিকেন কৰি পেলালে Amazing. After such a long time, like, I really tasted the mutton and literally. তো গাইজ এয়া থমাছ ভাইয়ে বনোৱা মটন চম্পাৰণ চবকে ছাৰ্ভ কৰিলোঁ আমি পৰাঠা লগত খাইছোঁ সঁচাকৈ বহুত য়ামি হৈছে গাইজ বহুত টেষ্টি হৈছে ই সঁচাকৈ খানা বহুত বঢ়িয়া বনায় সো গাইজ আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকেও এইটো ৰেচিপি ট্ৰাই কৰিব এবাৰ খাই চাব সঁচাকৈ মটন চম্পাৰণ খাবলৈ বহুত টেষ্টি হয় আৰু এইটো এটা মানে ইউনিক ষ্টাইল অফ মানে মটন কুকিং হয় সঁচাকৈ yummy আমি for the first time try কৰিছো and it turned out literally mind blowing তো গাইজ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে ভিডিঅ'টো চাই যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাত থকা বেল আইকনটো ক্লিক কৰি দিব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তো গাইজ until my next video bye bye take care and have a good night sleep